মই আকৌ ধৰি আছো না, এতিয়া কেমেৰা ধৰি আছো, এইটো হেল্প কৰিবই লাগিব, উপায় নাই, মোৰটো আগত কাটিব পৰা নাই, কিয় বল নাই বোলে, কটাৰী বল নাই, অঁ সেইটো পেকেটো কাটি দিয়া, এতিয়া কি তোমাৰটো বঢ়িয়া বঢ়িয়া বঢ়িয়া, মোৰ কিন্তু পকিলে, অকণমান পানী আছে, তোমাৰটো লেতেৰা অলপ কেৰাহীটো, দিয়া দিয়া তুমি দিয়া, তুমি বোলে আকৌ বাটাৰেৰে বনোৱা, আকৌ মিঠাতেল কিয় ইউজ কৰিছা, দিয়া দিয়া মোৰটো দিয়া, কিমান লাগে মই কৈ আছো, বাছ হৈ যাব, কম তেল দি খাব লাগে, মানে এইবিলাক বস্তুত এনেও ফেটছ থাকে হয়, কিন্তু আৰু তেলটোতো, তেলটো খালেতো আৰু বেয়া, সেইকাৰণে তেলটো নাখাব আৰু, কি দিলা তুমি, এটা গেছতে দুটে বনাই আছো, বেলেগ একদম, এইটো চেলেঞ্জ হ'ব নে কি কোৱা, চবটো একে নিচিনা যেনে হ'ল, তোমাৰটো বেছি টেষ্টি হ'ব নেকি, দিয়া সেইটোৱে সন্দেহ হৈছে মোৰ, বোলে নিমখটো অকণমান আনাচোন, পটকে হেল্পটো কৰি দিয়া, উপায় নাই, নাই নাই মই, এইখিনিতে ধৰা, এইখিনি, এইটো আকৌ কি আছে, এইটো পানী আছে নেকি, দুটা বনি আছে দাদা, মোৰটো দি দিলোঁ পুৰা পানী পানী, মোৰটো অলপ কালাৰটো বেলেগ হৈছে, হয়নে, এইটো এনেকৈ খাবা নেকি, মোৰটো উতল চুতল নাই, পানীটো দি দিওঁ, মোৰটাত এইখিনি লাগিব, দিয়া মোৰটাতো অলপ দিয়াচোন, বেলেগ বেলেগ হৈ গেল কালাৰ, কালাৰ বা দুটা চৌকাত দুটা কালাৰ, এইটো উতলব আৰম্ভ কৰিলা, মোৰটো একো চিন চাবে নাই, হ'লে নেকি, ৰেডি, মানে ইটোই সিটোৰ সিটোই ইটোৰ, পুৰা ইটোই সিটোই সিটোই ইটোৰ, মানে টেষ্ট কৰি চাম, ইফালে মোৰ হোৱা নাই, ইফালে হ'লে প্ৰায়, কালাৰ পুৰা বেলেগ বেলেগ আহি গৈছে, মোনো আৰু কি দিলি মাল, তোমাৰ যে ক'লা হৈ গ'ল যি, মোৰটো যি বগা হৈ আছে, বগা নহয় এইটো কয় হালধীয়া নেকি, দুই মিনিটৰ মেগী কেতিয়াও দুই মিনিটত নহয়, জীৱনৰ আটাইতকৈ ডাঙৰ সঁচা কথা এইটো, হয় নেকি, এই এই মেগীটোৰ দাম যদি অৰুণাচলত হয় তেতিয়াহ'লে 100 টকামান হৈ যাব, মোৰটো 120, তোমাৰটো কি আগত দিব খুজিছা নেকি, ফ্ৰাইড মেগী ন, ফ্ৰাইড মেগী, তোমাৰটো হৈয়ে গ'ল নেকি, মজা লাগিব কিজানি, এইটো খাই, মোৰটো খাই কেনেকুৱা লাগিব, গেছ কৰি চাওকচোন বাৰু, বাটি মে জায়গা, দেখাও দেখাও দেখাও, মোবাইল পানী মে মাত্ৰ টেন টেন এন, হৈ গ'ল হৈ গ'ল হৈ গ'ল, মইনা আৰু এটা আছে আমাৰ ঘৰত,
বৰে মানে পিনে মই মেগি হল দে মই পাটি থৈও দিছো যে মৰু হল হিসাবটো বৰাবৰ ভগাই দিও মানে এনেকৈ আনি এনেকৈ দিব লাগে এইটো আনাটো দেখোন দেখুৱা তুমি দেখাইছো এনেকৈ দে দুটা দিলো নহয় ইয়াতেও দুটা দিব লাগিব ইয়াতে আগতে এটা দি থোৱা আছে অঁ কিয় দুটা দিব লাগিব কৈছা হ্যাঁ এইটো আৰু এটা দি দিম দিয়া এইখিনি আগতে খাই লৈ পানীটো পিছত চুপ তাৰমানে এইটো তুমি যেনেকে বিচাৰা ডিফাৰেণ্ট কাইণ্ডছ অফ মেগী আছে যে পৃথিৱীত মইনাক অলপ দিবা মইনাক চুপ নালাগে এনে গৰম নে মোৰতো ঠাণ্ডাই হ'ল চাগে তোমাৰতো কিমান হৈছে আৰু মোৰতো কিমান হৈছে চোৱা কোয়ান্টিটি নেহি মেটার্স কাতে না কোয়ালিটি মেটার্স ব্রো কোয়ালিটি হয় বারু কিন্তু কোয়ান্টিটিও মেটার করে তিয়াসো আমুল কিমান আর তোমার কিমান এপিনে কোয়ালিটি এপিনে কোয়ালিটি ইয়ে 120 কা ইয়ে 100 পুরা কেসা সানা উপর দি দিলো নে কি কোয়া মনু একদম এটু এটা মোর এটু এটা মোর এটু এটা মুনুর এটু এটা মুনুর পটক কেলওয়াল ওয়াল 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 তুমি আগতে কাৰটো টেষ্ট কৰি চাব বিচাৰিবা এইটো কোৱা এইখন লৈ যোৱা কোৱা কোৱা ৰিভিউ দিয়া ৰিভিউ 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 লাগে মোৰ মেগীৰ কেনেকুৱা হৈছে কোৱা পৰকৈ কোৱা সঁচাটো কোৱা সঁচাটো কোৱা ভাবি শুনি বেলেগটো ক'ব নালাগে কোৱা কোৱা মোৰ খাই চাওঁ এতিয়া পাহাৰৰ যেনে লগা হৈছে তোমাৰটো খাই চাওঁ ভালে লাগিছে বঢ়িয়া বঢ়িয়া ভাল বনাইছা দিয়ক ৰাইচ এতিয়া আমি খাই লওঁ তেনেহ'লে নে কি কোৱা কিবা কোৱা যদি কোৱা পটক কৈ আমাৰ ভিডিঅ' চোৱা মানুহক কোৱা কিবা এটা বহুত বহুত ধন্যবাদ আপোনালোক সকলোকে ভাগৱতী বাটাৰ চান চিষ্টাৰ্ছৰ ফালৰ পৰা বহুত বহুত মৰম আৰু কি বুলি ক'ম আশীৰ্বাদ কৰি থাকিব আমি যাতে আগুৱাই যাব পাৰোঁ আৰু ভিডিঅ'বিলাক এনেকৈ চাই যাব আজি মোৰ ফেচে নেদেখুৱালোঁ কাৰণ মই ইমান ভালদৰে থকাও নাছিলোঁ নে কি কোৱা আৰু আৰু ভণ্টিৰ এই মানে যাত্ৰাটোত যাতে সকলোৱে চাই যায় আৰু নে কি কোৱা তোমাৰ ভিডিঅ' 2000 কিমান হৈছে 2K অঁ 2000 আহি গৈছিলে জানানে আমাৰ মানে 2K 2000 কেৰ নিচিনাই আমাৰ নে কি কোৱা আমাৰ কাৰণে যথেষ্ট লাহে লাহে ভণ্টিৰ এতিয়া পইচা আহিব আৰম্ভ হৈছে জাষ্ট ষ্টাৰ্টিং হৈছে আৰু কোৱা সঁচা কথাটো অঁ ঠিক আছে দিয়া